নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ সারিদিনে রহস্যর আবর্ত মহানগরীর বড়াগাঁর পিতৃকন্যার মৃত্যু ঘটনা ঘটনা তৃতীয়জন লোক জড়িত নথকার কথা উল্লেখ করলে আরক্ষী আরক্ষীর প্রাথমিক তদন্তত পোহরলে বহু কথা ভালুকপুঙত জিয়াভরলী নদীত সন্ধানহীন গুৱাহাটীৰ যুবকর মৃতদেহ উদ্ধার পূর্বে বনভোজ খাবলৈ গৈ সন্ধানহীন হয়েছিল অলকেশ দাস ভালুকপুঙর 12 মাইলত এই ঘটনা মহানগরী ধারাপুরত পথ দুর্ঘটনাত আহত এজন লোকর মৃত্যু ঘটিছে মৃত সাংবাদিকজন পার্থ প্রতিম দাস সংকোচনক অবস্থা চিকিৎসাধীন হয়ে আছিল পার্থ সংকোচনক অবস্থা তিনজনক ভর্তি হাসপাতাল শিবসাগর পানবেচা শিমলু তলত পথ দুর্ঘটনাত নিহত এগারী মহিলা ঘর পদূলিতে স্কর্পিও বাহনে মহতি আনিলে মহিলাক নিহত মহিলাগী মিনু গগৈ পথ দুর্ঘটনার বাবে দীর্ঘ সময় আবদ্ধ হয়ে পড়ল মন্ত্রী অতুল বরা গহপুরের বরঙাবাড়ীত চারিচকীয় বাহনে মহতিয়ালে বাইক আরোহী দুর্ঘটনা থিতাতে নিহত বাইক আরোহীজন দুর্ঘটনার পিছতে ক্ষুব্ধ রাইজর পথ অবরোধ দ্রুতগতির ফলত রাজ্য বৃদ্ধি হয়েছে পথ দুর্ঘটনা চলিত বর্ষত 1,92,281টা দ্রুতগতির গোচর রুজু হয়েছে বিগত বর্ষ দ্রুতগতির গোচর আছিল 58,860টা বিগত বর্ষ 65% পথ দুর্ঘটনার কারণে দ্রুতগতি সুরাপাই চালকর বিরুদ্ধে কঠোর হয়েছে আরক্ষী হোজাইর নীলবাগানের চৌন নম্বর রাষ্ট্রীয় ঘাইপথত অভিযান অভিযানত কেইবাজনও সুরাপাই চালকক আটক জব্দ বাহন মার্ঘেরিটা দ্রুতবেগী বাহনে প্রাণ কাঢ়ি নিলে এগারী মহিলার মার্ঘেরিটা ব্লক তিনিয়ালির 315 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত ঘটনা ভয়ঙ্কর দুর্ঘটনা নিহত মহিলাগী বম্পী সিরিং আলফা সরকারের মাজত বহু প্রতীক্ষিত শান্তি চুক্তি করে আজি দিল্লির পর অসমলে উভতিব আলফা নেতৃত্ব গুয়াহাটি বিমানবন্দরত আদরণি জানা হব আলফার দলটুক কলাক্ষেত্রত আয়োজন সম্বর্ধনা অনুষ্ঠানত যোরহাটের বিস্ফোরণের তদন্তর অব্যাহত আছে বিস্ফোরণত গেরেটটোর সেফটি পিন রিংটো উদ্ধার করেছে আরক্ষীয়ে বঙ্গালপুখুরীত পথর কাষত উদ্ধার করেছে রিংটোর ভিতর অচ্যুত গগৈক লগত লৈ চলিছিল অভিযান আলোচনার পরিপন্থী নহয় আলফা স্বাধীন দিল্লীত ত্রিপাক্ষিক শান্তি চুক্তির পিছতে প্রতিক্রিয়া প্রকাশ করেছে পরেশ বড়ুয়াই বন্দী হয়ে আলোচনা করলে এনেকাই হয় বলে তাৎপর্যপূর্ণ মন্তব্য আলফা স্বাধীনের মুখ্য সেনাধ্যক্ষর পরেশ বড়ুয়াই কলে শক্তি চাহে ভক্তি দিল্লীত কেন্দ্র আর রাজ্য সরকারে হওয়া আলফা ত্রিপাক্ষিক চুক্তিক লো আলফা স্বাধীনের খং ক্ষোভ আক্ষেপ বা সন্তুষ্টি নাই বলে মন্তব্য পরেশ বড়ুয়ার 1 জানুয়ারীর পর গুয়াহাটীত বন্ধ হব 200 ডিজেল বাস ডিজেল বাস বন্ধ করে মহানগরীত চলিব বৈদ্যুতিক বাস আর কামরূপ মহানগর জেলা পরিবহন বিভাগের জাননীর পিছতে ক্ষুব্ধ কিন্তু পরিবহন সংস্থা কোকরাঝারত যুবকর মৃতদেহ উদ্ধারের ঘটনাক লো প্রতিক্রিয়া আরক্ষীয়ে ক্ষিপ্রতার আরম্ভ করেছে তদন্ত মাগুরমারি লালমাটি চাহ বাগিচাত হত্যাকাণ্ড নিহত যুবকজন গেরেমসা নার্জারী মানকাসার ভয়ঙ্কর মরেল পুলিশিংয়ের ঘটনা তেলচুরির অভিযোগ দুই নাবালকক নির্মমভাবে প্রহার নাবালকর হাতত বান্ধি উপর্যুপুরি প্রহার করলে একাংশই মাজুলীর খোড়াহলা আর পলাখনি চাপরিত গড়ে করেছে মুক্ত বিচরণ বিগত কেবাদিনও ধরে দুটাকৈ গড়ে বিচরণ করে আছে অঞ্চলট খোড়াহলা গাঁর প্রত্যক্ষ করেছে গড়টো খেদি পঠিয়াইছে বন বিভাগে শোণিতপুরের বিষাক্ত রাসেল ভাইপার উদ্ধার করা হয়েছে বেচেরিয়া বগাবড়া চুবুরীত সর্পবান্ধব সৌরভ বরকটকীয়ে উদ্ধার করেছে বিষাক্ত সাপডাল কিছুদিন পূর্বে তন্ময় বরা নাম তন্ময় নামের এজন কিশোরক দংশন করেছিল বিষাক্ত রাসেল ভাইপারে উজ্জ্বলা আসনির হিতাধিকারীর ঘর চাহ খালে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে পরিয়ালটে লাভ করা আসনি সন্দর্ভত বার্তালাপ করেছে প্রধানমন্ত্রীগিয়ে প্রধানমন্ত্রীর আগমনত উৎফুল্লিত পরিয়ালট অযোধ্যা মোদীলৈ পুষ্প বর্ষণ এজন বিশেষ লোকর এসময় অযোধ্যাত রাম মন্দির বিরোধিতারে আদালতের কাক চাপিছিল লোকজনে শনিবারে অযোধ্যাত উপস্থিত হওয়া প্রধানমন্ত্রীক পুষ্পবৃষ্টিরে আদরণি জানালে লোকজনে অযোধ্যাত বিশাল রোড শোত অংশগ্রহণ করলে প্রধানমন্ত্রীয়ে বিমানবন্দর রেল স্টেশন মুকলিকে ধরে অযোধ্যাত মুকলি করলে 11,000 কোটি টাকার প্রকল্প থাইল্যান্ডের পর অনা ফুলেরে সজায় করায় তোলা হয়েছে জন্মভূমি অযোধ্যা বিশাল রোড শোত অংশগ্রহণ করে অযোধ্যা বিমানবন্দর অযোধ্যা রেল স্টেশন রাষ্ট্রীয় ঘাইপথর লগতে মুকলি করেছে 15,000 কোটি টাকার প্রকল্প প্রধানমন্ত্রীগিয়ে মুকলি করেছে 4টাকৈ ঘাইপথ 1400 লোক নৃত্য শিল্পীয়ে আদরণি জানালে প্রধানমন্ত্রীগীক 40 মঞ্চ লোকশিল্পীসলের নৃত্য পরিবেশন অযোধ্যা বিমানবন্দর সংযোগী ধরমপথ আর রেল স্টেশন সংযোগী রামপথ অনুষ্ঠান পরিবেশন করলে রামপথত অনুষ্ঠান পরিবেশন করলে লোকনৃত্য শিল্পী দলটোয়ে অযোধ্যা বিমানবন্দরের সভাকক্ষে 30 স্থানীয় শিল্পীর নৃত্য পরিবেশ মুখ্যমন্ত্রী যোগী আদিত্যনাথক প্রত্যক্ষ নির্দেশত প্রধানমন্ত্রীর ভ্রমণের পথ চার কাষত 40 মঞ্চ সজায় করায় তোলা হয় রামপথর কাষেলে নির্মাণ করা 5 মঞ্চ রেলওয়ে স্টেশনের কাষর 3 মঞ্চত প্রদর্শন উত্তর প্রদেশের লোকসংস্কৃতি কেবাখনো মঞ্চত প্রদর্শন মথুরার জনপ্রিয় ময়ূর নৃত্য
অইলর অধীক্ষকৰ বিৰুদ্ধে CBI চাৰ্জশ্বীট দাখিল আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত অভিযন্তা কৰণজ্যোতি বৰুৱাৰ বিৰুদ্ধে গোচৰ কৰণজ্যোতি বৰুৱাৰ পত্নীৰ নামো সন্নিৱিষ্ট চাৰ্জশ্বীট শান্তি চুক্তিৰ পিছত আলফাৰ ভিতৰচৰাত অশান্তি ৰূপ মুকনি শান্তি চুক্তিক নাকচ কৰি আলফাক জীয়াই ৰখাৰ সংকল্প পৰেশ বৰুৱা অবিহনে শান্তি চুক্তি সম্ভৱ নহয় বুলি মন্তব্য কল্পজ্যোতি নেওগৰ চুক্তিক লৈ ৰাজ্যজুৰি মিশ্ৰিত প্ৰতিক্ৰিয়া শান্তি চুক্তি স্বাক্ষৰৰ পিছতে আলফা বিদ্ৰোহ আৰু বিভাজনৰ আশংকা আলফাৰ এটা গোটেই আলফাৰ পেডত বেনামী বিবৃতি প্ৰকাশ কৰি কাৰ্যত বিদ্ৰোহ ঘোষণা কৰিছে আলফা চৰকাৰৰ চুক্তিক মানি নলয় বিদ্ৰোহী গোটটোৱে আজি 31 ডিচেম্বৰ বছৰৰ শেষৰটো দিন উলহ মালহেৰে পালন কৰিবলৈ সাজু হৈছে ৰাজ্যবাসী নৱবৰ্ষ উদযাপনৰ বাবে মহানগৰীত আৰক্ষীয়ে বান্ধি দিছে কঠোৰ নীতি নিৰ্দেশনা নিশা পৰিয়াল অথবা লগ বন্ধুৰ সৈতে মিলি আত্মীয়ৰ সৈতে লগে ভাগে এসাজ খোৱাৰ চলিছে প্ৰস্তুতি যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণত আলফা স্বাধীন জড়িত থকা বুলি কৈছিল যোৰহাট আৰক্ষী অধীক্ষক মোহনলাল মীনাই হোৱাটছএপত দিছিল আইচেং অসমে বিস্ফোৰণৰ প্ৰশিক্ষণ দিয়া বুলি কৈছিল আৰু 5000 টকাৰ কাৰণে যোৰহাটত গ্ৰেনেড দলিয়াইছিল অচ্যুত গগৈ আৰু বিৰাজ কছাৰীয়ে কনক গগৈ উৰফে আইচেং অসমৰ সৈতে যোগাযোগ কৰি আলফা স্বাধীনত যোগদানৰ পৰিকল্পনা কৰিছিল অচ্যুত আৰু বিৰাজে ইমানেই নহয় আইচেং অসমৰ সৈতে হোৱাটছএপ বা মেছেঞ্জাৰ আৰু টেলিগ্ৰামৰ জৰিয়তে যোগাযোগ ৰাখিছিল বুলিও কৈছিল বিৰাজ আৰু অচ্যুতে ক্ৰাইম ব্ৰাঞ্চৰ জালৰ কামৰূপ মহানগৰ উপ পঞ্চায়ত ভূমি কেলেংকাৰীৰ গোচৰত গ্ৰেপ্তাৰ গুৱাহাটী বৰ্তমানৰ আৰু প্ৰাক্তন উপ পঞ্চায়ত গ্ৰেপ্তাৰ কৰা হৈছে নিহানেন্দ্ৰ থাউচেন আৰু ৰঞ্জিত চৌধুৰী গ্ৰেপ্তাৰ কৰিছে আলফা আৰু কেন্দ্ৰ শান্তি চুক্তি সন্দৰ্ভত ডিব্ৰুগড়ৰ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ বাবে এই শান্তি চুক্তি সম্ভৱ হৈছে বুলি মন্তব্য কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আলফা চৰকাৰৰ শান্তি চুক্তিক লৈ বিশিষ্ট সাহিত্যিক বুদ্ধিজীৱী নগেন শইকীয়াই দিছে প্ৰতিক্ৰিয়া পৰেশ বৰুৱা গোটটোৰ সৈতেও চৰকাৰে শীঘ্ৰে আলোচনা কৰিবলৈ আহ্বান জনাইছে বিশিষ্ট সাহিত্যিকগৰাকীয়ে ডুমডুমাৰ 2 নম্বৰ দীঘল মেচাকি গাঁৱত হাতী মানুহৰ সংঘাত তীব্ৰতৰ হৈছে খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা বন্যহস্তীয়ে ভাঙিছে গাঁওখনৰ এগৰাকী মহিলাৰ বাসগৃহ বন্যহস্তীৰ আক্ৰমণত কথকি প্ৰাণ ৰক্ষা পৰিছে মহিলাগৰাকীৰ অযোধ্যাৰ পৰাবুকাখাত পালেহি ৰাম মন্দিৰৰ পবিত্ৰ প্ৰসাদযুক্ত অক্ষত কলহ বোকাখাটবাসীৰ হৈ অযোধ্যা নগৰত উপস্থিত হৈ এটা সজাতি দলে নগৰবাসীলৈ কঢ়িয়াই আনিছে অক্ষত কলহ অহা 1 জানুৱাৰীৰ পৰা 15 জানুৱাৰীলৈ বোকাখাট নগৰৰ সকলো ৰাইজক এই অক্ষত কলহৰ প্ৰসাদ বিতৰণ কৰা হ'ব কোকৰাঝাৰত সদৌ অসম নাথযোগী ছাত্ৰ সন্থাৰ দ্বিতীয় ত্ৰিবাৰ্ষিক অধিৱেশনৰ সফল সামৰণি অন্তিম দিনা মুকলি সভা মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস নাথযোগীসকলৰ স্বায়ত্ব শাসনৰ দাবীৰ বিষয়টোক মুখ্যমন্ত্ৰীক অৱগত কৰাৰ আশ্বাস দিছে ৰঞ্জিত দাসে লোকসভা নিৰ্বাচনত শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী প্ৰাণেশ্বৰ বসুমতাৰীৰ সংবাদমেল বসুমতাৰীয়ে কয় বড়ো জনগোষ্ঠীয় লোকে আজিলৈকে শোণিতপুৰত প্ৰাৰ্থিত্ব লাভ কৰা নাই শোণিতপুৰত 3 লাখ বড়ো জনগোষ্ঠীয় লোক আছে কংগ্ৰেছ দলে যদি টিকট দিয়ে বিজয় নিশ্চিত বুলি মন্তব্য প্ৰাণেশ্বৰ বসুমতাৰী বনভোজ খাবলৈ গ'লে ল'ব লাগিব অনুমতি অনুমতি অবিহনে খাব নোৱাৰিব বনভোজ বিশ্বনাথ জিলা প্ৰশাসনে জাৰি কৰিছে নতুন নিৰ্দেশনা এই নিয়ম ভংগ কৰিলে সন্মুখীন হ'ব লাগিব কঠোৰ শাস্তি বিশ্বনাথৰ পিকনিক স্পটসমূহত গঠন কৰা হৈছে পিকনিক স্পট মেনেজমেণ্ট কমিটি পঞ্চায়তৰ প্ৰতিনিধি আৰু গাঁও সুৰক্ষা বাহিনীৰ সদস্যৰে গঠন কৰা হৈছে পিকনিক স্পট মেনেজমেণ্ট কমিটি আনহাতে পিকনিকৰ পৰা উভতাৰ বাটত সুৰাপান কৰি গাড়ী চলালে বাতিল হ'ব ড্ৰাইভিং লাইচেঞ্চ আলফা চৰকাৰৰ শান্তি চুক্তিৰ ৰাজনৈতিক হাথিয়াৰ হিচাপে বনোৱা হৈছে আলফাৰ নেতাক আগত ৰাখি নিৰ্বাচনী বৈতৰণি পাৰ কৰিবলৈ বিচাৰিছে পৰেশ বড়ো অবিহনে শান্তি চুক্তি সম্ভৱ নহয় বুলি মন্তব্য লুৰিণজ্যোতি গগৈ ডিফুট কাৰ্বি আংলং আৰক্ষীয়ে দাহ কৰিলে জব্দ কৰা ড্ৰাগছ দাহ কৰা হৈছে প্ৰায় 27,55,00,000 টকাৰ ড্ৰাগছ ডিফু মাঞ্জা পথত থকা ইটাফাটাত দাহ কৰিলে ড্ৰাগছখিনি আদিবাসী চেংগেল অভিযানৰ ভাৰত বন্ধ কাৰ্যসূচীত সময়ছোৱাতে মৰাণত পথ অৱৰোধ আদিবাসী চেংগেল অভিযানৰ আৰু আৰক্ষীৰ সৈতে হতাহতি লাগিল প্ৰতিবাদকাৰী বন্ধ সফল কৰাৰ চেষ্টা কৰিলে প্ৰতিবাদকাৰীয়ে বঙাইগাঁও বৰপাৰা পাহাতলিত মানসিকভাৱে প্ৰতিবন্ধী পুত্ৰৰ সৈতে পাহাৰৰ এটা ঢালত এগৰাকী মহিলা দুৰ্বিষহ জীৱন কটাইছে প্ৰতিদিনে কোনো ধৰণৰ চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই তেওঁলোকক ভাৰতী বালা সিংহাৰ পৰিয়ালটোৰ এতিয়া দুৰ্বিষহ জীৱন যাপন আৰ্থিক সাহাৰ্য বিচাৰি চৰকাৰলৈ কাটৰ আহ্বান কৰিছে মহিলাগৰাকীয়ে আলফা চৰকাৰৰ শান্তি চুক্তিক লৈ অসন্তুষ্ট আটাচুৰ কেন্দ্ৰীয় নেতৃত্ব চুক্তিক লৈ সন্তুষ্ট নোহোৱা সন্দৰ্ভত 6 জনগোষ্ঠীৰ জনজাতিকৰণে তাত স্থান নোপোৱাটো হাস্যকৰ বুলি মন্তব্য আটাচুৰ কেন্দ্ৰীয় নেতৃত্বৰ শুকুৰবাৰে স্বাক্ষৰিত হোৱা শান্তি চুক্তিখন পূৰ্ব পৰিকল্পিত এখন স্ক্ৰিপ্ট আখ্যা শান্তি চুক্তি ৰূপায়ণ কৰিবলৈ দিল্লীৰ 6 জনগোষ্ঠীৰ নেতাসকলক লৈ গৈছিল যদিও জনজাতিকৰণৰ ক্ষেত্ৰত গুৰুত্ব নিদিয়াৰ অভিযোগ আনিলে আটাচুৱে
Titabara Dipankar Gogoi mrityur ghotona aru tadonto dabi korise Assam Trinamul Congress Committee Jorhat jila committee sodossho hokole Jorhat jila ayuktor karyalayor sammukhot ek protibadi karyasuchi rupayon kore protibadkari hokole jila ayuktor pradan korile smarokpatro Sosol Street Dharna Stolit Voter Party Rajya Committee Udyogot Dharna Karyasuchi hate hate placard loi votership logote no best amak sangbadike সাংবিধানিক অধিকার লাগিব আদি বিভিন্ন স্লোগানেৰে উত্তাল কৰি তুলিলে পৰিবেশ ধৰণা কাৰ্যসূচী প্ৰায় 2000 লোকে কৰিলে অংশগ্ৰহণ নৱবৰ্ষৰ প্ৰাক্তনত কামৰূপ মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত পৰায়ে সম্বোধন কৰিলে সংবাদমেন হুৰাপান কৰি গাড়ী বা বাইক চলোৱা লোকক সকীয় নিদিছে আৰক্ষী আয়ুক্ত দিগন্ত পৰায়ে 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীত অধিক কঠোৰ হ'ব আৰক্ষী যান বাহন আৰক্ষী বঙাইগাঁৱত ৰহস্যজনক ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া দিছে অক্ষবা কৰিব বৰাগৰ ৰহস্যজনক ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া দিছে দিগন্ত বৰাগ ঘটনা কাণ্ডত পিতৃ আৰু জীয়ৰী বাহিৰে তৃতীয় ব্যক্তি উপস্থিতি কোনো সন্ধান আৰক্ষীয়ে পোৱা নাই বুলি মন্তব্য কৰিছে ইফালে ফৰেনসিকৰ ৰিপৰ্ট আহিবলৈ অপেক্ষা আৰক্ষী তেজপুৰৰ দুলাবাৰী দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত খুন্দাবাৰী বাগৰি পৰিল চাৰিচকীয়া বাহন দুৰ্ঘটনা কিটাতে নিহত হৈছে নূৰ কামাল নামৰ চালকগৰাকী আহত হৈছে আনে চন্দ্ৰ ব্ৰহ্মপুত্ৰত অস্বাভাৱিকভাৱে হ্ৰাস পাইছে জলস্তৰ বন্ধ হৈ পৰাৰ আশংকা কমলাবাৰী নিমাতি ফেৰী সেৱা জলস্তৰ ৰাখৰ বাবে যিকোনো মুহূৰ্তত বালিচৰত ফেৰী আবদ্ধ হৈ পৰাৰ আছে আশংকা ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ আৰ পি এল ডিগাৰু আৰু এম ভি পানৈ নামৰ দুখন যাত্ৰীবাহী জাহাজৰ চলাচল বিপদত পৰিছে দুয়োপাৰৰ লোকসকল দিল্লীত আলফা চুক্তি সম্পন্ন কৰাৰ সময়তে উপস্থিত থকা টাই আহোম ছাত্ৰ সন্থাৰ সভাপতি বসন্ত গগৈৰ প্ৰতিক্ৰিয়া এই চুক্তি অসমলৈ আমূল পৰিৱৰ্তন আনিব বুলি প্ৰকাশ কৰিছে সংগঠনটোৰ সভাপতিগৰাকীয়ে নুমলীগড়ৰ ৰাধাবাৰী চাহবাগিচাৰ 11 নম্বৰ ছেকশ্যনত এটা দাহৰ ফটকি বাঘৰ মৃতদেহ উদ্ধাৰ কৰিলে চাঞ্চল্য মৃতনাহৰ ফটকিটো দেখি স্থানীয় লোকে খবৰ দিলে বন বিভাগৰ লোকে উদ্ধাৰ কৰিলে মৃতনাহৰ ফটকিটো নাহৰ ফটকিটোৰ স্বাভাৱিক মৃত্যু বুলি জানিবলৈ দিছে বন বিভাগে দুর্নীতি চোরৰ উপদ্ৰৱ চলিছে গোৱালপাৰাৰ ডামৰাত দুটা দিনত তিনিটা গভাইত বাইক চুৰ কৰাটো কৰি ৰাইজে কটাইছে আৰক্ষী চুৰকেইটাক বাইক চুৰ কৰিবলৈ লওঁতে ৰাইজে হাতে নোতে ধৰা পেলালে ডামৰা বজাৰ কৰাটো কৰে যোৱা 23 ডিচেম্বৰত মুম্বাইত অনুষ্ঠিত হোৱা ৰয়েল ডিভা ইউনিভাৰ্চ সৌন্দৰ্য প্ৰতিযোগিতা ডিগবৰ আনভি ফুকনৰ সফলতা ডিগবৰ স্থানীয় সাংস্কৃতিক দিশত উদ্যমী মহিলাই কণমানি আনভিক তেওঁৰ বাসগৃহত উপস্থিত হৈ অভিনন্দন জ্ঞাপন কৰে জামুগুৰিহাটৰ দক্ষিণ পশ্চিম প্ৰান্তত হাতী মানুহৰ সংখ্যা তীব্ৰতৰ হৈছে এটা বৃহৎ বন্যহস্তীৰ জাকৰ কৰটিপাৰ গাঁৱত মুক্ত বিচৰণে সংকিত কৰিছে অঞ্চলবাসীক হাতীৰ জাকটোৱে এজন লোকৰ পথাৰত কাটি থোৱা প্ৰায় 15 কুইণ্টল ধান খাই তহিলং কৰিলে বছৰৰ ধান হাতীয়ে খাই তহিলং কৰাত মূৰে কপালে হাত দিছে দুৰ্ভগীয়া পৰিয়ালটোৱে দীৰ্ঘদিনৰ পৰা অঞ্চলটোত অব্যাহত আছে এইধৰণে হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত প্ৰায় বৃহত্তৰ অঞ্চলটোত প্ৰৱেশ কৰে বন্যহস্তীৰ জাকে হাতী মানুহৰ সংঘাত ৰোধত ব্যৰ্থ হৈছে বন বিভাগ ড্ৰাগছ ব্যৱসায়ৰ বিৰুদ্ধে ৰঙিয়াৰ উদিয়ানা গাঁৱত জেহাদ ঘোষণা কৰা হৈছে ড্ৰাগছ বিৰোধী সমাজে বহু চেষ্টা কৰিও বিফল হৈছে ড্ৰাগছ নিৰ্মূল কৰাত অৱশেষত ড্ৰাগছ ব্যৱসায়ীৰ ঘৰত উপস্থিত হৈ সকীয় নিদিলে ৰঙিয়াৰ উদিয়ানাৰ সাপ্তাহিক মছজিদৰ কেইবা শতাধিক লোকে ড্ৰাগছ সৰবৰাহকাৰী পৰিয়ালে ৰাইজৰ ওচৰত ক্ষমা বিচাৰি আগলৈ এনে কাম নকৰা আশা প্ৰদান কৰিছে যদি ইয়াৰ পিছতো তেওঁলোকে ড্ৰাগছ ব্যৱসায় চলাই থাকে তেন্তে ৰাইজৰ সিদ্ধান্তক সঁহাৰি জনাব বুলি কলে ড্ৰাগছ বিক্ৰী কৰা যুৱকৰ পৰিয়ালে আলফা চৰকাৰৰ চুক্তিক লৈ আদৰণি আৰ এছ এছ প্ৰধান মোহন ভাগৱতৰ এই চুক্তিয়ে অসমৰ দীৰ্ঘদিনীয়া আলফা সমস্যা সমাধান কৰিব বুলি মন্তব্য মোহন ভাগৱতৰ আৰু তেওঁ বৰ্তমান অসম ভৱনৰ সময়ছোৱাতে কৰিলে মন্তব্য ডিব্ৰুগড়ত আৰ এছ এছৰ মুখ্য কাৰ্যালয় কেশৱ ভৱনত এক আলোচনা চক্ৰত মিলিত হ'ল মোহন ভাগৱত আৰু উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল পুৱা 9:30 বজাৰ পৰা ডিব্ৰুগড়ৰ পৰা কলকাতা অভিমুখে ৰাওনা হয় আৰ এছ এছৰ প্ৰমুখগৰাকী প্ৰাদেশিককৰণ হ'ল বি টি আৰৰ 10খন মহাবিদ্যালয় বি টি আৰ চৰকাৰ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ জ্ঞাপন বি টি আৰৰ 10খনকৈ মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু কৰ্মচাৰী ধুবুৰী বালাজানত বিলাসী বাহনত চোৰাংকৈ গৰু জব্দ হৈছে বালাজান আৰক্ষীয়ে জব্দ কৰিছে বিলাসী বাহনখনৰ পৰা উদ্ধাৰ কৰিছে 6টাকৈ চোৰাং গৰু বালাজান আৰক্ষীয়ে খেদি খেদি মধু শোলমাৰীৰ প্ৰথম খণ্ড গাঁৱত আটক কৰিছে বাহনখন এন্ধাৰৰ সুযোগ লৈ গাড়ী এলি পলায়ন কৰিলে কিন্তু চালকে গোপন খবৰৰ ভিত্তিত বালাজান আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া সীমা ছেত্ৰীৰ নেতৃত্বত চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে চলিছিল অভিযান দীৰ্ঘদিনাৰে পৰা অঞ্চলটোত বাংলাদেশলৈ এটা চক্ৰ সৰবৰাহ কৰিছে চোৰাংকৈ গৰু জ্যোতি চিত্ৰবনত হেপাহৰ এনাজৰী নামৰ অসমীয়া নতুন ছবি এখনৰ শুভমুক্তি কুবেৰ ৰাজ চিনে প্ৰডাকশ্যনৰ বেনাৰ নিৰ্মাণ কৰা হৈছে হেপাহৰ এনাজৰী নামৰ ছবিখন ৰাজ্যৰ 52টাকৈ ছবিগৃহত মুক্তি লাভ কৰিছে ছবিখনে
কামপুৰ ঘু মাফিয়াৰ দপদপনি চলিছে জিয়ারুল হক ইবিয়ালি রমিসুদ্দিনৰ তিনিজনকৈ লোকে ধেৰণীয়া গুণ্ডা বাহিনী লৈ হজৰত হুছেইনৰ মাটি দখল কৰাৰ চেষ্টাৰ অভিযোগ ঘু মাফিয়া গুণ্ডাগিৰিয়ে চৰম নিৰাপত্তাহীনতাত ভুগিছে পৰিয়ালটো পুনৰ বহিৰাজ্যত ৰহস্যজনক মৃত্যু অসমৰ যুৱকৰ গুজৰাটত ৰহস্যজনকভাৱে মৃত্যু বাক্সাৰ কুৰিবিলৰ সুজন মৰ্মনৰ কামৰ সন্ধানত গুজৰাটলৈ গৈছিল যুৱকজন দুৰ্বৃত্তই যুৱকজনক হত্যা কৰাৰ অভিযোগ মৰিয়নীৰ ছয়কটা চাহ বাগিচাত শ্ৰমিকৰ উত্তাল প্ৰতিবাদ প্ৰাপ্য দৰমহা নোপোৱাৰ বাবে প্ৰতিবাদ কৰিছে শ্ৰমিকসকলে জালিংগা টি কোম্পানী আৰু চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদকাৰী অবহেগত নিজৰ ভুল উপলব্ধি কৰিলে ৰৰিয়া চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে নামঘৰৰ বিষয়ববীয়ে অৱগত আবেগৰ বিষয় বহৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে বিচাৰিলে ক্ষমা অনিতা পেকু হত্যা নামৰ মহিলাগৰাকীৰ মৃত্যুৰ সময়ত হৎকাৰৰ বাবে উপস্থিত নহল গাঁওবাসী ইয়াৰ পিছতেই নিজৰ ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিছে নামঘৰৰ বিষয়ববীয়াসকলে মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায় অনুপস্থিত থকাৰ অভিযোগ তুলিয়ে নামঘৰৰ বিষয়ববীয়ে মহিলাগৰাকীৰ মৃততে সৎকাৰ নকৰাৰ সিদ্ধান্ত লৈছিল আৰু গাঁওবাসী নহাৰ ফলত পৰিয়ালৰ লোকে বহু পলমকৈ সৎকাৰ কৰিছিল মৃততে গাঁওবাসীৰ এই কাণ্ডত ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া পথ সুৰক্ষাৰ বাবে কাৰ্বি আংলং জিলা প্ৰশাসন আৰু জিলা পৰিবহণ বিভাগে গ্ৰহণ কৰিছে বিভিন্ন সজাগতামূলক কাৰ্যসূচী পথৰ দাঁতিত বাহন পাৰ্কিঙত নিষেধাজ্ঞা আৰোপ কৰা হৈছে খচৰা নিচাৰা জাৰি কৰি উপৰিও হেলমেট পৰিধান নকৰা বাইক আৰোহী বা সুৰাপান কৰি বাহন চলোৱা চালকৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ আলফাৰ শান্তি চুক্তি অনুসৰি অসমলৈ 1.5 লাখ কোটি টকাৰ প্ৰকল্পত অনুমোদন জনাইছে কেন্দ্ৰই ৰেলপথ ৰাজপথ উদ্যোগ আন্তঃগাঁথনি কৰিব বিনিয়োগ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ ইংগিতো দিছে অমিত শ্বাহে ভূটানৰ নিৰ্দিষ্ট 9গৰাকী আলফা পৰিয়ালক চৰকাৰী দিৱস সংস্থাপন দিল্লীৰ শান্তি চুক্তিৰ পিছতে ঘোষণা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পৰেশ বৰুৱাই চুক্তিৰ পদক্ষেপ ল'ব পৰেশ বৰুৱাৰ সৈতেও চুক্তিৰ পদক্ষেপ ল'ব চৰকাৰে দিল্লীত আলফা নেতা হসধৰ চৌধুৰীয়ে কৰিলে মন্তব্য ভগৱানৰ পিছতে চৰকাৰক স্থান দিলে হসধৰ চৌধুৰীয়ে শান্তি চুক্তি স্বাক্ষৰৰ পিছতে চৰকাৰক কৃতজ্ঞতা জ্ঞাপন কৰিলে হসধৰ চৌধুৰীয়ে বকৰ হিঙৰা শালনীত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা দুখনকৈ বাইকৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত হিতাতে মৃত্যু দুগৰাকী বাইক আৰোহীৰ মৃত লোক দুজন ৰূপজ্যোতি বড়ো বাসুদেৱ ৰাভা মাৰ্ঘেৰিটাত পুৱাই দুৰ্ঘটনাত মৃত্যু এজনৰ দুৰ্ঘটনাত হিতাতে মৃত্যু এগৰাকী মহিলাৰ তীব্ৰবেগী বলেৰ বাহনে কুঁহিয়াৰে চাইকেল আৰোহী মৃত মহিলাগৰাকীৰ নাম বন্তি সিং তিনিচুকীয়াৰ ফিলবাৰীত বাঘৰ সন্ত্ৰাস চলিছে ফুট গধূলিতে বাঘে আক্ৰমণ কৰিছে মহিলা কামৰ পৰা ঘৰলৈ উভতি যাওঁতে বাঘৰ আক্ৰমণ ফিলবাৰীৰ চাহ বাগিচাত এই ঘটনা আহত মহিলাগৰাকী ফিলবাৰী হেমবাৰী লাইনৰ ৰুক্মিণী পাণ্ডু বুলি চিনাক্ত প্ৰতি নিশা কলিয়াবৰত ভয়ংকৰ এক অগ্নিকাণ্ড কলিয়াবৰ তিনিআলিত এখন হোটেলত লাগি জুই চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে জুইৰ ভয়াৱহ ৰূপ জুইৰ লেলিহা নিশাত জ্বলি চাৰখাৰ হ'ল হোটেলখন জুইত জাগ আৰু লক্ষাধিক টকাৰ সা সামগ্ৰী অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে ঘাইপথৰ দুৰাত্মা বিজেপিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ কথমপি প্ৰাণৰক্ষা আপৰ ৰাজ্যিক যুটীয়া সম্পাদকৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ দেহৰক্ষীৰ দ্বাৰা ভাবুকি প্ৰদান কৰাৰ অভিযোগ আনিলে আপৰ ৰাজ্যিক যুটীয়া সম্পাদক অম্লানজ্যোতি হাতী বৰুৱাই ইতিমধ্যে নাৰায়ণপুৰ থানাত এজাহাৰ দাখিল কৰিছে অম্লানজ্যোতি হাতী বৰুৱাই কেন্দ্ৰ চৰকাৰৰ সৈতে আলফাৰ শান্তি চুক্তিৰ পিছতে নলবাৰীত প্ৰতিক্ৰিয়া দিলে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডঃ সমুজল কুমাৰ ভট্টাচাৰ্যই ৰাজ্যখনত হিংসা বৰ্জিত পৰিৱেশৰ সৃষ্টি হ'ব লাগে আৰু আলোচনাৰ জৰিয়তে সমস্যাৰ সমাধান হ'ব লাগে বুলি মন্তব্য আলফাৰ চৰকাৰৰ শান্তি চুক্তিক লৈ সন্তুষ্ট নহয় একাংশ আলফাৰ নিৰ্দিষ্ট পৰিয়াল শান্তি চুক্তিত নিৰ্দিষ্ট হৈ থকা আলফাসকলৰ সঠিক তথ্য প্ৰদান সন্ধান উলিওৱাৰ বিষয়ে স্পষ্টকৈ সন্নিৱিষ্ট নোহোৱা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিৱসাগৰ গৌৰীসাগৰৰ মিনু শইকীয়াই মিনু শইকীয়াই নিজ ভগ্নী অঞ্জু শইকীয়া ওরফে ডালিমী দত্ত কালফাত যোগদান কৰিছিল 32 বছৰ আগে আৰু 2013-14 চনৰ পৰাই অঞ্জু শইকীয়া নিৰ্দিষ্ট হৈ আছে এনে নিৰ্দিষ্ট আলফা সন্দৰ্ভত কি হ'ব তাৰ স্পষ্ট আভাস চুক্তিত থকাটো বিচাৰিছে পৰিয়ালটোৱে পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছক লৈও কেইবাটাও সিদ্ধান্ত লোৱা হৈছে শান্তি চুক্তিখনত দুলীয়াজানৰ পৰা মাজুলীলৈকে পাইপলাইন স্থাপন কৰাৰ সিদ্ধান্ত লোৱা হৈছে নাৰায়ণপুৰৰ পৰা বান্দৰদেৱালৈ পাইপলাইন বিস্তাৰ কৰাৰ সিদ্ধান্ত লোৱা হৈছে অৰুণাচল প্ৰদেশৰ নাহাৰ লগুণলৈ পাইপলাইন সংযোগ কৰা হ'ব আৰু বঙাইগাঁৱত এল পি জি প্লাণ্টৰ ক্ষমতা বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হৈছে গুৱাহাটীৰ পৰা ভূটানৰ চান্দুপ ঝংকাৰলৈ পাইপলাইন স্থাপন কৰা হ'ব শিলচৰৰ পৰা জিৰিবাম হৈ মণিপুৰৰ ইম্ফললৈ পাইপলাইন স্থাপনৰ সিদ্ধান্ত লোৱা হৈছে বাইহাটাৰ পৰা পানীখাইটিলৈ স্থাপন কৰা হ'ব পাইপলাইন সোণাপুৰৰ পৰা মেঘালয়ৰ টুৰা আৰু মৈৰাঙলৈ পাইপলাইন স্থাপন কৰা হ'ব
আলফাৰ শান্তি চুক্তিয়ে সমষ্টি পুনৰ নিৰ্ধাৰণক প্ৰদান কৰিলে স্থায়িত্ব বৰ্তমানৰ পদ্ধতিৰে পৰৱৰ্তী সময়ত হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ আৰু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক্ৰমে পুনৰীক্ষণ হ'ব এনআৰচি শান্তি চুক্তিৰ এমাহৰ ভিতৰত ভংগ কৰিব সহস্ত্ৰ সংগঠন আলফা আলফাৰ কেদাৰে স্থাপন কৰা সকলো শিবিৰ খালি কৰিব এমওএ স্বাক্ষৰ কৰাৰ পিছতে অস্ত্ৰ ৰখাটো অবৈধ গণ্য কৰা হ'ব সকলো অস্ত্ৰ-শস্ত্ৰ ত্যাগ কৰিব ডেজিগনেটেড শিবিৰত থকা আলফা সদস্যই আলফা কেদাৰৰ তালিকা প্ৰদান কৰিব বিশেষ শাখাৰ ডিজি কেদাৰসকলৰ নাম তন্নতন্নকৈ পৰীক্ষা কৰিব পৰীক্ষণ সমিতিয়ে পৰীক্ষণ নকৰা কেদাৰে নাপাব পুনৰ সংস্থাপনৰ সুবিধা বিশেষ শাখাৰ ডিজিৰ নেতৃত্বত হ'ব আলফা আৰু কেদাৰৰ পুনৰ বাসনৰ ব্যৱস্থা পুনৰীক্ষণ কমিটিৰ পিছতে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব ব্যৱস্থা চুক্তি অনুসৰি কেদাৰসকলক প্ৰদান কৰিব একালীন সাহায্য আৰু অৰ্থনৈতিক স্বাৱলম্বিতাৰ বাবে আঁচনি জৰিয়তে প্ৰদান কৰা হ'ব ধন দক্ষতা বিকাশৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব কেদাৰসকলক যোগ্যতা অনুসৰি চৰকাৰী চাকৰিটো মকৰলৰ ব্যৱস্থা কৰিব আলফা চৰকাৰৰ শান্তি চুক্তি সন্দৰ্ভত গৌৰৱ গগৈ দিলে প্ৰতিক্ৰিয়া আলফাৰ লগত কেন্দ্ৰীয় চৰকাৰৰ চুক্তি হোৱা নাই আলফাৰ এটা ভাগৰ সৈতে চুক্তি হৈছে বুলি কৰিলে মন্তব্য যিসকলে চুক্তি কৰা নাই তেওঁলোকক শক্তিশালী হৈ গৈ আছে বুলি মন্তব্য গৌৰৱ গগৈ পৰেশ বৰুৱাৰ নেতৃত্বত এতিয়া ম্যানমাৰত থকা এটা শক্তিয়ে কাম কৰি আছে পৰেশ বৰুৱাকো আলোচনাৰ মাজলৈ আনিলে সম্পূৰ্ণ হ'ব শান্তি চুক্তি আনহাতে শান্তি চুক্তিৰ পিছত আলোচনাপন্থী আলফা গোটৰ সদস্যক ধন্যবাদ জনালে গৌৰৱ গগৈ আলফা চৰকাৰৰ চুক্তিৰ পিছতে শিৱসাগৰ জিলাত 144 ধাৰা জাৰি কৰা হ'ল শান্তি শৃংখলা বিঘ্নিত হোৱাৰ শংকা 144 ধাৰা জাৰি অসম নাগালেণ্ড সীমান্ত নৈশ সন্ধ্যা সান্ধ্য আইন প্ৰৱৰ্তন কৰা হৈছে সীমান্ত 5 কিলোমিটাৰ পৰিধিৰ ভিতৰত সন্ধিয়া 5-6 বজাৰ পৰা পুৱা 6 বজালৈকে গাড়ী মটৰ চলাচলত বাধা আৰোপ কৰিলে আৰু পুনৰ আদেশ নিদিয়া পৰ্যন্ত বাহাল থাকিব এই নিৰ্দেশনা একাংশক জংঘলত ৰাখি এই চুক্তি অৰ্থহীন বুলি মন্তব্য কৰিছে বিভিন্নজনে অসম কেৱল 5,000 কোটি টকা পাই ক্ষান্ত হলে নহব আলফা চৰকাৰৰ শান্তি চুক্তিৰ প্ৰসংগত এই প্ৰতিক্ৰিয়া পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাৰ এই চুক্তিৰ ফলত বহুতৰে ব্যক্তিগত মুনাফাৰ স্বাৰ্থ সিদ্ধি হ'ব বুলি আক্ষেপ প্ৰকাশ কৰিছে চৰকাৰক সাহস থাকিলে বিদেশত গৈ হলেও পৰেশ বৰুৱাৰ সৈতে আলোচনা কৰক বুলি মন্তব্য জ্যেষ্ঠ ভাতৃ 2023 চনৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে গৃহীত কৰা নিৰ্দেশনা তথা সিদ্ধান্তৰ অনুশীলনৰ বাবেই শীঘ্ৰে কেন্দ্ৰীয় নিৰ্বাচন আয়োগৰ পৰামৰ্শ বিবেচনা কৰিব কেন্দ্ৰীয় চৰকাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পদ্ধতিসমূহ আৰু নিয়মসমূহ অসমত ভৱিষ্যতৰ সীমা নিৰ্ধাৰণৰ বাবে গ্ৰহণ কৰিব চৰকাৰে এই নিৰ্দেশনাসমূহৰ ভিতৰত আছে জনসংখ্যাৰ বৃদ্ধিৰ হাৰ জনসংখ্যাৰ ঘনত্ব অঞ্চল আৰু সম্প্ৰদায়ৰ ঐতিহাসিকতাৰ নীতি ভৌগোলিক ধাৰাবাহিকতা ভৌতিক বৈশিষ্ট্য যোগাযোগৰ সুবিধা আৰু জনসাধাৰণৰ সুবিধা আদি এৰিয়ান আৰু আৰ্য বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহযোগত অনুষ্ঠিত হৈছে আন্তঃ মহাবিদ্যালয় তৰ্ক প্ৰতিযোগিতা আৰু মহানগৰীৰ প্ৰায় 8খন উচ্চ মাধ্যমিক বিদ্যালয়ৰ 16গৰাকী ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিলে তৰ্ক প্ৰতিযোগিতাত স্বপ্না ৰাণীতা আচালুকদাৰৰ অধ্যক্ষতাত অনুষ্ঠিত হয় তৰ্ক প্ৰতিযোগিতাখন কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত ভয়ংকৰ ঘটনা পৰ্যটক কঢ়িওৱা বাহনলৈ চোঁচা ললে এটা কৰে কাজিৰঙাৰ কঢ়া বনাঞ্চলৰ ভৈচামাৰী এলেকাত সংঘটিত হৈছে ঘটনা পৰ্যটকৰ কেমেৰাত বন্দী ভয়ংকৰ দৃশ্য আলফাৰ শান্তি চুক্তিৰ পিছতে নলবাৰীৰ নিৰুদ্দেশ হৈ থকা আলফা নেতা নীলু চক্ৰৱৰ্তীৰ পৰিয়ালৰ দিশাই প্ৰতিক্ৰিয়া কিন্তু 2023 চনত চলা অল ক্লিয়াৰ অপাৰেচনৰ পৰা আজি নিৰ্দিষ্ট হৈ আছে আলফা নেতাজন শান্তি চুক্তিৰ পিছতে পৰিয়ালৰ লোকে সংস্থাপন দিয়াৰ ঘোষণাক আদৰণি জনাইছে জ্যেষ্ঠ ভাতৃ ধীৰেন্দ্ৰ নাথ শৰ্মাই জামুগুৰিহাটত মৰিখুটি 1 নম্বৰ বাটমাৰী গাঁৱত অগ্নিকাণ্ড আজাদ হুছেইন নামৰ ব্যক্তিজনৰ খেৰৰ মেজিত লাগিল জুই দুৰ্বৃত্ত অগ্নি সংযোগ কৰাৰ সন্দেহ স্থানীয় ৰাইজৰ অগ্নি নিৰ্বাপক বাহিনী তৎপৰতা জুই নিৰ্বাপন ব্ৰহ্মগাঁও প্ৰাথমিক বিদ্যালয়ৰ খেলপথাৰ প্ৰাংগণত বন্ধু বিদ্যালয়ৰ উৎসৱ পালন কৰা হ'ব হয় 3খন বিদ্যালয়ৰ সহযোগত বন্ধু বিদ্যালয়ৰ উৎসৱটি পালন কৰা সভাখনৰ আঁত ধৰিলে নবীন প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক শান্তনু গৌতমে ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল